নমস্কাৰ আৰম্ভ কৰিছে দূৰসংবাদ ষ্টুডিঅত মৰস্পিতা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ছদিনৰ ইডিৰ জিম্মাত দহ দিনৰ জিম্মাত বিচাৰিছিল অনুসন্ধানকাৰী সংস্থাটোৱে পাঁচ ঘণ্টীয়া জেৰাৰ পিছত ৰাজীৱ এভিনিউ আদালতে ইডি হাজিৰ কৰাইছিল কেজৰিৱালক আঠাইছ মাৰ্চলৈ ইডিৰ জিম্মাত থাকিব অৰবিন্দ কেজৰিৱাল দিল্লী সুৰা কেলেংকাৰী অৰবিন্দ কেজৰিৱালক কিং পিন বুলি আদালতত যুক্তি দাঙি ধৰিছিল ইডিৰ অধিবক্তাই সুৰা কেলেংকাৰীত ক'ৰ পৰা কেনেকৈ ধনৰ অবৈধ লেনদেন হৈছে সেই সম্পৰ্কে সবিশেষ জানিবলৈ কেজৰিৱালক দহ দিনৰ জেৰাৰ প্ৰয়োজন আছে বুলি ইডিৰ অধিবক্তাই যুক্তি দাঙি ধৰিছিল আদালতত হাজিৰ কৰাৰ সময়ছোৱাত গ্ৰেপ্তাৰ পিছত প্ৰথমবাৰলৈ মুখ খুলি কেজৰিৱালে ক'লে মই জেলৰ ভিতৰত থাকো বা বাহিৰত মোৰ জীৱন দেশৰ বাবে সমৰ্পিত শুকুৰবাৰে কটকটীয়া নিৰাপত্তাৰ বেচনিৰ মাজেৰে কেজৰিৱালক আদালতত হাজিৰ কৰাই ইডিয়ে উচ্চতম ন্যায়ালয়ৰ পৰা আবেদন প্ৰত্যাহাৰ কেজৰিৱালৰ এছ চি দাখিল কৰা নিজৰ আবেদন প্ৰত্যাহাৰ কেজৰিৱালৰ গ্ৰেপ্তাৰ পিছতে উচ্চতম ন্যায়ালয়ত কৰিছিল আবেদন পুৰণিটি কেলেংকাৰীত বৃহস্পতিবাৰে ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক নিশাটো ইডিৰ জিম্মাত ৰখাৰ পিছত আজি পুৱা ইডিৰ কাৰ্যালয়তে স্বাস্থ্য পৰীক্ষা কৰোৱা হয় অৰবিন্দ কেজৰিৱালৰ বৃহস্পতিবাৰে দুঘণ্টা জেৰা চলোৱাৰ পিছত আজি পুৱাৰ ভাগতো ইডিয়ে জেৰা চলাই দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক নিশাটো ইডিৰ জিম্মাত ৰখা হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক অৰবিন্দ কেজৰিৱালৰ চাৰিটা মোবাইল ফোন জব্দ কৰিছে ইডিয়ে কেজৰিৱালৰ ঘৰৰ চৌপাশে সষ্টম ৰেপিড একচন ফৰ্চ কেজৰিৱালৰ চৌহদত জাৰি কৰা হৈছে এশ চৌৰাল্লিছ ধাৰা মুখ্যমন্ত্ৰী কেজৰিৱালক গ্ৰেপ্তাৰ লৈ দিল্লী যুদ্ধ সদৃশ পৰিৱেশ সুৰা কেলেংকাৰী গোচৰত পূৰ্বে গ্ৰেপ্তাৰ হৈছিল কেজৰিৱাল চৰকাৰৰ দুজন মন্ত্ৰী বৰ্তমানেও কাৰাবন্দী হৈ আছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া আৰু সাংসদ সঞ্জয় সিং অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে আছে কেইবাটাও অভিযোগ সুৰা নীতি কেলেংকাৰীত প্ৰত্যক্ষভাৱে জড়িত কেজৰিৱাল যি কেলেংকাৰীৰ মুখ্য ভূমিকা পালন কৰিছিল মনীষ সিসোদিয়াই কেজৰিৱালে নিৰ্বাচনৰ বাবে বিচাৰিছিল এশ কোটি টকা দুৰ্নীতি বিৰোধী আন্দোলনৰ হোতা আল্লাহ হাজাৰ একালৰ সতীৰ্থ অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ মন্তব্য দুৰ্নীতি বিৰোধী আন্দোলন কৰা নেতা আজি দুৰ্নীতিৰ গোচৰতে অভিযুক্ত হোৱাটো লজ্জাজনক বুলি প্ৰকাশ কৰে আল্লাহ যেনে কৰ্ম তেনে ফল এই মন্তব্য প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীৰ কেজৰিৱাল আৰু আন্না হাজাৰে গেঙে কংগ্ৰেছৰ বিৰুদ্ধে ভিত্তিহীন অভিযোগ আনিছিল বুলি টুইট শৰ্মিষ্ঠা মুখাৰ্জীৰ নিজে সৃষ্টি কৰা পৰিৱেশৰ স্বীকাৰ হ'ল কেজৰিৱাল ইডিৰ চমন বাৰে বাৰে প্ৰত্যাখ্যান কৰি নিজৰ বিপদ চপাই ল'লে কেজৰিৱালে এই মন্তব্য বিজেপিৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সুষমা স্বৰাজৰ কন্যা তথা বিজেপি নেত্ৰী বাসুৰী স্বৰাজৰ অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰোধিতা বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ ইডিয়ে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰা কাৰ্যক তীব্ৰ গৰিহণা বংগৰ মুখ্যমন্ত্ৰীৰ বিৰোধী নেতাক গ্ৰেপ্তাৰৰ বিৰোধিতাৰে শীঘ্ৰে নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিব ইণ্ডি এলায়েন্সৰ নেতাই এই মন্তব্য বংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব মমতা বেনাৰ্জীয়ে আপৰ প্ৰতিবাদৰ হুংকাৰৰ পিছতে দিল্লীত কটকটীয়া নিৰাপত্তা বন্ধ কৰিলে দিল্লীৰ আপ কাৰ্যালয়লৈ যোৱা সকলো পথ আৰক্ষীয়ে বেৰিকেড লগাই বন্ধ কৰিলে আপ কাৰ্যালয়লৈ যোৱা পথ দিল্লীৰ ভিন্ন স্থানত কটকটীয়া কৰা হৈছে নিৰাপত্তা বন্ধ কৰি দিয়া হৈছে দিল্লীৰ আই টি অ' মেট্ৰ' ষ্টেচন শুকুৰবাৰে সন্ধিয়া ছয় বজালৈ বন্ধ থাকিব আই টি অ' মেট্ৰ' ষ্টেচন দিল্লী আৰক্ষীৰ পৰামৰ্শত বন্ধ আই টি অ' মেট্ৰ' ষ্টেচনটো কেজৰিৱালৰ পৰীক্ষাত আজি পৰিয়ালক সাক্ষাৎ কৰে ৰাহুল গান্ধীয়ে কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুলে কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে দেশজুৰি আপৰ প্ৰতিবাদ ৰাজধানী দিল্লীত আপৰ প্ৰতিবাদৰ সময়তে উত্তপ্ত পৰিস্থিতি প্ৰতিবাদী আপ নেতা কৰ্মীক বাধা প্ৰদানৰ চেষ্টাত দিল্লী আৰক্ষী পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাগৰাকীও আপৰ মন্ত্ৰী তথা নেতা কৰ্মীক আটক আম আদমী পাৰ্টীৰ দেশজোৰা প্ৰতিবাদ বিজেপিৰ বিৰুদ্ধে আপে সাব্যস্ত কৰিলে প্ৰতিবাদ দিল্লীৰ বিজেপিক কাৰ্যালয় ঘেৰাও কৰি আম আদমী পাৰ্টীৰ প্ৰতিবাদ আম আদমী পাৰ্টীৰ নেতা কৰ্মীয়ে ইডিৰ বিৰুদ্ধেও দিল্লীৰ আৰ্নাকুলামত সাব্যস্ত কৰিলে প্ৰতিবাদ মোহালিতো কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ আম আদমী পাৰ্টীৰ আৰক্ষীৰ বেৰিকেডত উঠি আম নেতা কৰ্মীয়ে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ প্ৰতিবাদী আপ নেতা কৰ্মীক বাধা প্ৰদানৰ চেষ্টা আৰক্ষীৰ প্ৰতিবাদকাৰীলৈ আৰক্ষীয়ে নিক্ষেপ কৰিলে পানীহিলৈ অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছতে দিল্লী বিধানসভাৰ অধিৱেশন বাতিল বাইছ মাৰ্চৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল বিধানসভাৰ অধিৱেশন সাতাইছ মাৰ্চলৈ পিছুৱাই দিয়া হৈছে বিধানসভাৰ অধিৱেশন অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে গুৱাহাটীত আপৰ উত্তাল প্ৰতিবাদ মহানগৰী গণেশগুৰিত আপে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰীক বাধা প্ৰদান আৰক্ষী অৰবিন্দ কেজৰিৱালক বিনা চৰ্তে মুক্তি দিয়াৰ দাবী নুনমাটিস্থিত মথুঘৰীয়াত ৰাইজৰ দলৰ প্ৰতিবাদ ৰাইজৰ দলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদকাৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰে তদন্তকাৰী সংস্থাসমূহক বিজেপিয়ে ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰাৰ অভিযোগ ৰাইজৰ দলৰ ডিব্ৰুগড় বিজেপিৰ কাৰ্যালয়ৰ সন্মুখত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে ৰাজ্যিক নেতৃত্ব সাব্যস্ত কৰিলে প্ৰতিবাদ প্ৰতিবাদত আপ নেতা ৰাজেশ শৰ্মা ৰাহুল পানৱাৰ ভৱেন চৌধুৰী আৰু ডিব্ৰুগড় সমষ্টিৰ আপ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ অংশগ্ৰহণ অৰবিন্দ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে শিৱসাগৰতো ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলিত প্ৰতিবাদ ৰাইজৰ দলৰ কেজৰিৱালক মুক্তি নিদিয়ালৈকে ৰাইজৰ দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যোৱাৰ হুংকাৰ মংগলদৈতো আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে দৰং জিলা আপৰ কৰ্মকৰ্তাসকলে প্ৰতিবাদ সাব্যস্ত কৰে
কেজৰিৱালৰ গ্ৰেপ্তাৰ সন্দৰ্ভত আপ অসমৰ সভাপতি ভৱেন চৌধুৰীৰ প্ৰতিক্ৰিয়া কেজৰিৱালৰ গ্ৰেপ্তাৰ পিছতে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰত্যেকৰে ঘৰতে এগৰাকী অৰবিন্দ কেজৰিৱালৰ জন্ম হৈছে আৰু সেই অৰবিন্দ কেজৰিৱাল এখন দেশৰ বাগজৰীৰ হাতত লব বুলি মন্তব্য আপ সভাপতিগৰাকীয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈৰ প্ৰতিক্ৰিয়া অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ গণতন্ত্ৰৰ বাবে অশুভ বাৰ্তা কালিৰ দিনটো গণতন্ত্ৰৰ বাবে কোলা দিন বুলি উল্লেখ কৰিছে অখিল গগৈ ইডিয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পিছতে অসম আপৰ তীব্ৰ প্ৰতিক্ৰিয়া বিজেপিৰ তীব্ৰ সমালোচনা আম আদমী পাৰ্টীৰ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী তথা ঋষিৰাজ কণ্ডিন্যই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সমালোচনাৰ থকা সৰকাৰ কৰে বিজেপি লোকসভা নিৰ্বাচনক লৈ তৰ্পৰ প্ৰতিটো দলৰ প্ৰাৰ্থী সমষ্টিয়ে সমষ্টিয়ে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত প্ৰতিগৰাকী প্ৰাৰ্থী গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিও ষষ্ঠম নিৰ্বাচনক লৈ প্ৰান্তে প্ৰান্তে নিৰ্বাচনী প্ৰচাৰৰ সভাত অংশগ্ৰহণ বৰপেটাত দ্বীপ বায়নৰ প্ৰাৰ্থিত্বৰ প্ৰত্যাহাৰক লৈ চলি থকা জল্পনা কল্পনাৰ অৱসান ঘটিছে দ্বীপ বায়নৰ প্ৰাৰ্থিত্বত মোহৰ লগালে দেশৰ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে হাইকমাণ্ডে দ্বীপ বায়নক প্ৰাৰ্থিত্ব দিয়াৰ কথা উল্লেখ কৰে জাকিৰ হুছেইন চিকদাৰে নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে তিনি নং বৰপেটা লোকসভা সমষ্টিৰ চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ 77গৰাকী বুদ্ধিজীৱীয়ে তেওঁৰ পক্ষত মাত দিয়া বিষয়টোত আনন্দ প্ৰকাশ কৰিছে মনোৰঞ্জন তালুকদাৰে এয়া তেওঁৰ বাবে গৌৰৱৰ বিষয় বুলি উল্লেখ কৰিলে তালুকদাৰে বৰপেটাৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ তীব্ৰ কটাক্ষ মনোৰঞ্জন তালুকদাৰৰ বিধানসভাৰ কোনো আলোচনাতেই দেখা পোৱা নাযায় ফণীভূষণ চৌধুৰী তেওঁ যদিহে সুভাষৰ দোকানতেই আহে তেন্তে লোকসভালৈ যোৱাৰ কোনো প্ৰয়োজন নাই বুলি তীব্ৰ কটাক্ষ তালুকদাৰৰ ডিব্ৰুগড়ৰ অগপ কাৰ্যালয়ৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ দলীয় বৈঠক সভাপতি সম্পাদক বিষয় ববীয়া মণ্ডলৰ বিষয় ববীয়াৰে নিৰ্বাচন সন্দৰ্ভত বৈঠক যুদ্ধকালীন প্ৰস্তুতিৰে ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক জয়ী কৰা তৎপৰতা মিত্ৰ দল অগপৰ গৌৰৱ গগৈক বাদ দি মুখ্যমন্ত্ৰীৰ পকেটত সকলো কংগ্ৰেছী এই অভিযোগ এ ইউ ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ ইফালে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিধায়ক কৰিমুদ্দিনৰ বিজেপিক ভোট দিবলৈ সংখ্যালঘু লোকক ভয় ভাবুকি প্ৰদানৰ অভিযোগ পীয়ুষৰ বিৰুদ্ধে নগাঁও লোকসভা সমষ্টিক লৈ যথেষ্ট আশাবাদী বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা ৰাগিৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত এক দলীয় সভাত উপস্থিত থাকি এই কথা প্ৰকাশ কৰিছে সুৰেশ বৰাই উক্ত দলীয় সভাত উপস্থিত থাকে মন্ত্ৰী পীয়ুষ হাজৰিকাও আনহাতে নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছে যথেষ্ট ভোটৰ ব্যৱধানত জয়লাভ কৰিব বুলি ৰকিবুল হুছেইনে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিজেপি প্ৰাৰ্থীগৰাকী ৰকিবুল হুছেইনৰ এইবাৰ সমীক্ষা বিফল হ'ব বুলি কটাক্ষ সুৰেশ বৰা কংগ্ৰেছৰ লোভী কেন্দ্ৰিক ৰাজনীতিৰ বিৰুদ্ধে সৰব সাংসদ অজিত ভূঞা নগাঁৱত প্ৰত্যুত বৰদলৈ সহযোগ কৰিবলৈ কংগ্ৰেছৰ বিধায়কসকলক আহ্বান এনে লোভী কেন্দ্ৰিক ৰাজনীতিয়ে বিজেপিৰ হাত শক্তিশালী কৰিব কংগ্ৰেছৰ ঊৰ্ধতম মহলক ইয়াৰ তদন্ত কৰিবলৈ আহ্বান ভূঞা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত গুৱাহাটী মহানগৰৰ ফ্লাইং স্কোৱাড গঠন গুৱাহাটী সমষ্টিৰ 5 বিধানসভা সমষ্টিত 30টা ফ্লাইং স্কোৱাড গঠন প্ৰতিটো বিধানসভা সমষ্টিত থাকিব 3টাকৈ ভিডিঅ' ছাৰ্ভিলেন্স টীম মহানগৰীৰ 3খন আৰক্ষী জিলাত গঠন কৰা হৈছে ফ্লাইং স্কোৱাড লোকসভা নিৰ্বাচনৰ বাবে পশ্চিম পূব আৰু চেণ্ট্ৰেল আৰক্ষী জিলাত সাজু ফ্লাইং স্কোৱাড প্ৰতিখন আৰক্ষী জিলাৰ ডি চি পিৰ নিৰীক্ষণত থাকিব এই ফ্লাইং স্কোৱাড মুঠ 15টা এছ এছ টিৰ দল দণ্ডাধীশৰ লগতে স্কোৱাডত থাকিব আৰক্ষী লোক লগতে ফ্লাইং স্কোৱাডত থাকিব আবকাৰীৰ আৰক্ষী দল ভিডিঅ'গ্ৰাফাৰ নিৰ্বাচনৰ প্ৰাকখনত গুৱাহাটীত এতিয়াৰ পৰা ধাৰাবাহিকভাৱে চলিব অভিযান নিৰ্বাচন আয়োগৰ নিৰ্দেশত গঠিত দলে মহানগৰীত চলাব অবৈধ টকা সুৰা মাৰণাস্ত্ৰৰ বিৰুদ্ধে অভিযান অসমৰ মুছলমানসকলে বিজেপিক ভোট নিদিলেও বিজেপি জিকিব এইবাৰ আমাৰ চৰকাৰ হ'বই এই দাবী মৰিগাঁও বিধায়ক ৰমাকান্ত দেউৰী সংখ্যালঘু মহিলাসকলক পদুমফুলৰ চিনত ভোট দিবলৈ মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীৰ আহ্বান পদুমফুলত ভোট দিলে শান্তিৰে থাকিবি নহ'লে দৌৰি ফুৰিব লাগিব বুলি সংখ্যালঘু মহিলাসকলৰ ভাষণ প্ৰসংগত উল্লেখ কৰিলে বিধায়ক ৰমাকান্ত দেউৰীয়ে নগাঁৱৰ পাঘালী পঞ্চায়তত অনুষ্ঠিত বিজেপিৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত এক প্ৰকাৰ সংখ্যালঘু ভোটাৰক সকিয়নি দিলে মৰিগাঁৱৰ বিধায়কগৰাকী শিৱসাগৰ তপন কুমাৰ গগৈ হৈ বিজেপি মহিলা মৰ্চাৰ নিৰ্বাচনী প্ৰচাৰ শিৱসাগৰ সমষ্টিৰ ৰাইজৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি মহিলা মৰ্চাৰ সদস্য আৰু নেতৃসকলে তেজপুৰত মনোনয়ন পত্ৰ দাখিল শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ বিশ্বনাথ চাৰিআলিৰ ৰাজীৱ ভৱনৰ পৰা কংগ্ৰেছ কৰ্মীসকলক লগত লৈ তেজপুৰত উপস্থিত প্ৰেমলাল গঞ্জু তেজপুৰৰ জয়মতী পথাৰত একত্ৰিত হৈ ৰেলী কৰি উপস্থিত হয় শোণিতপুৰ উপায়ুক্তৰ কাৰ্যালয়ত লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত সহনীয়া কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ পাহাৰৰ দুইগৰাকী প্ৰাক্তন বিধায়ক ক্লেংডং ইংটি আৰু সমৰজিৎ হাফলং বাৰ গেৰুৱা বসন পিন্ধিলে প্ৰাক্তন সাংসদ দিজেন শৰ্মাই বিজেপি যোগদান কৰিলে আৰু বহু সংখ্যক নেতা কৰ্মী আজি চূড়ান্ত হোৱা নাই লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীৰ নাম এ আই চি চিৰ তৃতীয়খন প্ৰাৰ্থী তালিকাতো নোলাল লখিমপুৰৰ প্ৰাৰ্থীৰ নাম শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে ধুলে নগৰে দাখিল কৰিলে মনোনয়ন পত্ৰ ধুবুৰী জাবেদ ইছলামৰ নিৰ্বাচনী প্ৰচাৰ চলাই বদৰুদ্দিন আজমলক তীব্ৰ সমালোচনা অগপ প্ৰাৰ্থী জাবেদ ইছলামৰ আজমলক কটাক্ষ কৰি অগপ প্ৰাৰ্থীজনে কয় আজমলৰ প্ৰতি মোহ ভংগ হৈছে ধুবুৰী ৰাইজৰ বাজপেয়ী ভৱনৰ বিশাল যোগদান কাৰ্যসূচী মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপি যুক্তিতে দুজন প্ৰাক্তন বিধায়ক এজন সাংসদৰ লগতে কংগ্ৰেছ আৰু এ ইউ ডি এফৰ কেইবাজনো নেতাই দক্ষিণ অভয়াপুৰী সমষ্টিৰ এ ইউ ডি এফৰ প্ৰাক্তন বিধায়ক অনন্ত মালৱে যোগ দিলে বিজেপি
নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছৰ মুখ্য আঘাত চাবুকধাৰা জিলা পৰিষদৰ প্ৰাক্তন সদস্যা মনীষা বৰদলৈ সহ শতাধিক কংগ্ৰেছী নেতা কৰ্মী বিজেপিৰ যোগদান পখালী পঞ্চায়তত অনুষ্ঠিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভাত অনুষ্ঠিত হয় এই যোগদান পৰ্ব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ অব্যাহত আছে খহনীয়া জোৱাৰ এইবাৰ কংগ্ৰেছ দল ত্যাগ কৰিলে প্ৰাক্তন বিধায়ক সমৰজিৎ হাফলংবাৰে সভাপতি ভূপেন বৰালৈ পত্ৰ প্ৰেৰণ কৰি প্ৰাথমিক সদস্য পদ ত্যাগ হাফলংবাৰৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হাফলংবাৰৰ পদত্যাগে ক্ষতি কৰিব কংগ্ৰেছ দলৰ শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৰ মনোনয়ন পত্ৰ দাখিল শুকুৰবাৰে তেজপুৰৰ ঐতিহাসিক জয়মতী পথাৰৰ পৰা কেইবা সহস্ৰাধিক সমৰ্থকক লগত লৈ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে শোণিতপুৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন পত্ৰ অসমৰ চৈধ্য আসনে লাভ কৰিব বিজেপি মিত্ৰজোঁটে ধেমাজিত ঘোষণা অগপ সভাপতি অতুল বৰাৰ আনকি ধুবুৰীতো অগপ প্ৰাৰ্থী জাবিদ ইছলাম জয়ী হ'ব বুলি ঘোষণা অতুল বৰাৰ বৰপেটাৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী জিকিব বুলিও নিশ্চিত অতুল বৰা কোকৰাঝাৰতো ইউ পি পি এল প্ৰাৰ্থী জয়ী হ'ব বুলি ঘোষণা অগপ সভাপতিৰ ধেমাজি জিলা অগপ কাৰ্যালয়ৰ সভাত কাৰ্যকৰী সভাপতি কেশৱ মহন্তকে ধৰি কেইবাজনো শীৰ্ষ নেতাৰ উপস্থিতিত শাসকীয় মিত্ৰজোঁটৰ প্ৰতিগৰাকী প্ৰাৰ্থীৰ জয়গান গালে অতুল বৰাই শুকুৰবাৰ কিংখাঙত কেবিনেট মন্ত্ৰী বিমল বৰাই মুকলি কৰিলে ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচনী কাৰ্যালয় এইবাৰ নিৰ্বাচন কেৱল কংগ্ৰেছ দলৰ বিৰুদ্ধে ভাৰতীয় জনতা পাৰ্টীৰ যুঁজ বুলি মন্তব্য মন্ত্ৰী বিমল বৰাৰ প্ৰথম কোকৰাঝাৰ লোকসভা সমষ্টিটো এ ডি এৰ সমৰ্থিত তথা ইউ পি পি এলৰ দলৰ দ্বাৰা প্ৰক্ষেপিত প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বাক্সা বিধানসভা সমষ্টিৰ কেইবাটাও স্থানৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰচাৰ চলাই ট্ৰেক্টৰ ছবিত ভোট দিবলৈ আহ্বান জনাইছে গণসুৰক্ষা পাৰ্টীৰ আৰু 10 প্ৰাৰ্থীৰ নাম ঘোষণা অসমৰ লগতে অৰুণাচল উত্তৰ প্ৰদেশত দিছে প্ৰাৰ্থীত্ব ইয়াৰ পূৰ্বে 6 প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল গণসুৰক্ষা পাৰ্টীয়ে এই কথা ঘোষণা কৰিছে দলটোৰ মুৰব্বী তথা সাংসদ নৱশৰণীয়ে বিৰেণ গোহাঁই আৰু অজিত ভূঞা মোৰ বাবে যদি ফোন কৰিছে তেন্তে সেয়া মোৰ আশীৰ্বাদ দ্বিজেন শৰ্মাক এনকাউণ্টাৰ দি এই মন্তব্য কৰিছে গুৱাহাটীত কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে ডঃ হীৰেণ গোহাঁই আৰু অজিত ভূঞাৰ পৰামৰ্শত মীৰা বৰঠাকুৰে টিকট পোৱা বুলি অভিযোগ আনিছিল কংগ্ৰেছৰ টিকট বঞ্চিত দ্বিজেন শৰ্মাই সংক্ষিপ্ত বাতৰি তিনিচুকীয়া জিলাৰ কংগ্ৰেছ ভৱনৰ লুৰিণজ্যোতি গগৈৰ কাষত থিয় হ'ল প্ৰাক্তন কংগ্ৰেছী বিধায়ক ৰাজু চাহু আৰু দুৰ্গা ভূমিজ ডিব্ৰুগড় সমষ্টিৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থীগৰাকীক সাংসদ হিচাপে জিকাই পঠিয়াবলৈ সকলোকে একত্ৰিত হোৱাৰ আহ্বান প্ৰাক্তন সাংসদ পৱন সিংহাটোৱাৰৰ অসম জাতি পৰিষদৰ পৰা পদত্যাগ কৰি বৰপেটা দুলু আহমেদে চলাইছে নিৰ্বাচনী প্ৰচাৰ শুকুৰবাৰে বৰপেটাত উপস্থিত হৈ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী দুলু আহমেদে ভোটাৰ ৰাইজক জাহাজৰ চিনত ভোট দিবলৈ জনাইছে আহ্বান এ চি এছ সুকন্যা বৰাৰ নতুন বিপদ এইবাৰ ই ডি এ সুকন্যা বৰাৰ বিৰুদ্ধে ৰুজু কৰিব গোচৰ আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে ৰুজু হ'ব গোচৰ চি এম ভিজিলেন্সে দাখিল কৰিছে অভিযোগনামা বঙাইগাঁৱৰ লেংটি চিঙা দুইৰ পৰা 2.5 কোটি টকাৰ বিত্তীয় অনিয়ম ষ্টেট বেংক অফ ইণ্ডিয়াৰ চি এছ পিৰ পৰিচালকে ধন লুটাৰ অভিযোগ গ্ৰাহকৰ চি এছ পিৰ পৰিচালক হানিফ আলিয়ে গ্ৰাহকৰ ধন আত্মসাত কৰাৰ অভিযোগ উঠিছে নিলম্বিত ই পি এছ সুকন্যা বৰাৰ নতুন বিপদ এইবাৰ ই ডি এ সুকন্যা বৰাৰ বিৰুদ্ধে ৰুজু কৰিব গোচৰ আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে ই ডি এ ৰুজু কৰিব গোচৰ অসমত আই এছ আই এছৰ ভয়ংকৰ নেটৱৰ্কৰ তথ্য পোহাইছে পোহৰলৈ অসমৰ বহু শিক্ষিত যুৱকক টাৰ্গেট কৰিছিল আই এছ আই এছে আই এছ আই এছৰ প্ৰতি দুৰ্বলতা থকা যুৱকক অন্তৰ্ভুক্ত কৰিবলৈ এটা মিছন লৈ অসমলৈ আহিছিল অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা হৰিশ ফাৰুকী আৰু অনুৰাগ সিঙে অসম তথা উত্তৰ পূৰ্বাঞ্চলত আই এছ আই এছৰ শক্তি বৃদ্ধিৰ বাবে দায়িত্ব পাইছিল হৰিশ আৰু অনুৰাগে যি দায়িত্ব কাৰ্যকৰী কৰিবলৈ আহি এছ টি এফৰ হাতত গ্ৰেপ্তাৰ হ'ল দুই সন্ত্ৰাসবাদী কিন্তু ধুবুৰী সীমান্তত কোনে সহায় কৰিছিল দুই সন্ত্ৰাসবাদীক তাক লৈ ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ অসম আৰক্ষীয়ে সমানেই তদন্ত কৰি আছে দুই সন্ত্ৰাসবাদীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ থকা ৰাজ্যসমূহৰ নিৰাপত্তা সংস্থা আৰু আৰক্ষীয়েও জিম্মাত ল'ব দুই সন্ত্ৰাসবাদীক মহাৰাষ্ট্ৰ দিল্লী উত্তৰ প্ৰদেশত দুই আই এছ আই এছ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ আলিগড় মুছলিম বিশ্ববিদ্যালয়তে সংঘবদ্ধ হয় আই এছ আই এছৰ প্ৰতি আকৰ্ষিত বহু উচ্চ শিক্ষিত যুৱক অক্টোবৰত নিয়াই গ্ৰেপ্তাৰ কৰিছে শ্বাহনাৱাজ নামৰ এটা সুদৃঢ় সন্ত্ৰাসবাদীক নৱেম্বৰত পুনেৰ এ টি এছ এ গ্ৰেপ্তাৰ কৰিছিল ৱাজি হুদ্দিন নামৰ আন এটা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ হোৱা প্ৰত্যেকটো সন্ত্ৰাসবাদীয়ে আছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছচিয়েল মিডিয়াত পত্নীৰ গোপন ফটো ভাইৰেল উদণ্ড স্বামীৰ স্বামীয়ে টকাৰ বিনিময়ত পত্নীৰ ফটো অন্য যুৱকলৈ প্ৰেৰণৰ ভয়ংকৰ অভিযোগ পত্নীৰ ফেচবুক ইনষ্টাগ্ৰামত সকলো ফটো ভাইৰেল কৰাৰ অভিযোগ অভিযুক্ত শিৱসাগৰ যুৱক ৰিতু ৱালীৰ বিৰুদ্ধে স্বামীৰ বিৰুদ্ধে শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ অভিযোগ মহিলাগৰাকীৰ মহিলা মহানগৰীৰ যুৱতীগৰাকী প্ৰথমে প্ৰেম তাৰপিছত বিয়া কৰা যুৱকজনে প্ৰায় 15 লাখ টকা আত্মসাত কৰাৰ অভিযোগ অভিযুক্ত ৰিতু ৱালীৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল ভুক্তভোগীৰ পত্নীৰ
মণিপুৰত পুনৰ কংগ্ৰেছ পাৰ্টিৰ জনসভাত ৰুবিতৰ গুলীচালনা প্ৰাক্তন বিধায়ক আলফেড কান্নাগাম আৰ্থুৰৰ সভাত গুলীচালনা মণিপুৰৰ আউটাৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ পাৰ্টিৰ আৰ্থুৰ ধুবুৰী পানবাৰীৰ যাত্ৰীবাহী বাছৰ অঘটন ধুবুৰী অভিমুখী ৰাহুল নামৰ বাছখনত গুলীচালনা গুলীবিদ্ধ বাছখনৰ এজন যাত্ৰী বাছখনে পানবাৰীত উপস্থিত হোৱাৰ লগে লগে হঠাতে সন্দেহজনক বন্দুকৰ গুলী আহি বাছৰ গ্লাছ ভাঙি আহত হল যাত্ৰীগৰাকী ঘটনাস্থলীত কুকুৰাঝাৰ ধুবুৰী আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মহানগৰী লাজগেটৰ অচিনাক্ত মৃতদেহ উদ্ধাৰ এটা পৰিত্যক্ত গৃহত উদ্ধাৰ কৰা হৈছে মৃতদেহটো দিছপুৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় ৰহাৰ মণিপুৰ টোপত এগৰাকী অচিনাক্ত শিশুৰীৰ মৃতদেহ উদ্ধাৰ মণিপুৰ টোপৰ এখন তামোল বাগানত উদ্ধাৰ মৃতদেহটো বিগত তিনি চাৰি দিন ধৰি মৃতদেহটো পৰি থকাৰ সন্দেহ আৰক্ষীৰ বৰ্তমানলৈ মৃত্যুৰ কাৰণ জানিব পৰা হোৱা নাই কলিয়াবৰ বান্দৰডুবিত এখন মালবাহী ট্ৰাক হাইজেক কৰি চালকক হত্যা মেঘালয়ৰ পৰা চামগুৰিলৈ গৈ থকা চিমেণ্ট পৰিবাহী ট্ৰাকখনৰ বাকচত উদ্ধাৰ চালকৰ মৃতদেহ ট্ৰাকখন হাইজেক কৰা অভিযুক্ত ৰাজু নাথক আটক মৰিয়নীত জব্দ বৃহৎ পৰিমাণৰ নগদ ধন ফ্লাইং স্কোৱাডে মৰিয়নীৰ এন এছ টি তিনিআলিত এখন ইক' বাহনৰ পৰা দুজন লোকসহ 27,00,000 টকা জব্দ কৰিছে নিৰ্বাচনলৈ মাজত মাথো খিচুৰিত বাকী থকা অৱস্থাত নিৰ্বাচনী বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নীলৈ সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ধনখিনি জাগিৰোৰ ৰেল ষ্টেচনত 1 কোটি টকাৰ হেৰইনসহ তিনি সৰবৰাহকাৰী আটক ধৃত মুদ্দাছিৰ আলী আলী উল্লাহ আৰু আতাবুৰ ৰহমান ৰেলযোগে হেৰইনখিনি জাগিৰোডৰ পৰা কেৰালালৈ সৰবৰাহৰ চেষ্টা চলাইছিল এখন অল্ট' বাহনেৰে জাগিৰোড ৰেল ষ্টেচনলৈ আনিছিল হেৰইনখিনি বোকাজানৰ খটখটিত হেৰইনসহ আৰক্ষীৰ জালত এটা ড্ৰাগ সৰবৰাহ কৰে এখন বিদেশী বাহনৰ পৰা 26 টাকৈ প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ 294.4 গ্ৰাম হেৰইন আৰক্ষী জালত ডিমাপুৰ নিউলেণ্ডৰ ভুকাভি চিঘি নামৰ এটা সৰবৰাহ কৰি জব্দকৃত হেৰনখিনিৰ বজাৰ মূল্য 60,00,000 হাজোত এইবাৰ মহিলা চুৰণী দলৰ সন্তৰা হাজোৰ পাখা মেলাস্থিত পাঠক চিল্কালয় নামৰ এখন কাপোৰৰ দোকানত এদল মহিলা চুৰণীয়ে চুৰ কৰিলে কেইবা হাজাৰ টকাৰ মূল্যৰ পাটৰ কাপোৰ চি চি টিভিত বন্দী চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য পূজাৰ মুৰাঝৰৰ দেৱস্থানত বন বিভাগৰ অভিযান অৱকাৰ যমুনা ভেলী ৰেঞ্জৰ বনকৰ্মীৰ অভিযানত জব্দ দুখনকৈ জি এছ বি ভৰ্তি ডাম্পাৰ জব্দ কৰা ডাম্পাৰ দুখনৰ চালনাবিহীনভাৱে বনজ সম্পদসমূহ সৰবৰাহ কৰা হৈছিল মহানগৰীৰ বিৰুবাৰীৰ পৰা সন্ধানহীন এজন কিশোৰ অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰজন 16 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছে পংকজ কুমাৰ শৰ্মা নিৰ্দেশ সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল পৰিয়ালৰ এজন অস্ত্ৰধাৰী যুৱকক দুগৰাকী মহিলাই সোধালে উত্তৰ মধ্যম দিন দুপৰতে ঘৰত উৎপাত চলাবলৈ হাতত মাৰণাস্ত্ৰ লৈ অহা দুৰ্বৃত্তটোক দুগৰাকী মহিলাই বেয়াকৈ প্ৰহাৰ কৰি খেদি পঠিওৱাৰ দৃশ্যবন্দী হ'ল চি চি কেমেৰাত এই ঘটনা আছিল হায়দৰাবাদৰ বেগু পেম্পটৰ পাইগাহ কলনীৰ ভূ মাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে চলালে অভিযান গড়চুক আৰক্ষীৰ অভিযানত 12 জন লোকক গ্ৰেপ্তাৰ বৃহস্পতিবাৰে নিশা পামহিৰ পৰা গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 12 জন মাটিৰ দালালক মাটিৰ গৰাকী সুৰেশ গোৱেলৰ এজাহাৰৰ আধাৰত গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লোককেইজনক বৰপেটা ৰোডৰ অবৈধ লটাৰীৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান আৰক্ষীয়ে হাতে লোটে ধৰিলে দুই অভিযুক্তক বৰপেটা ৰোডৰ চন্দনপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিশ্বজিৎ দে নামৰ সোণাৰাম দৈমাৰীক দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জব্দ কৰিছে মোবাইলৰ লগতে বহু আপত্তিজনক সামগ্ৰী জোনাৰ অসম অৰুণাচল সীমান্ত আৱৰ লেকুৰ গাঁৱৰ একেটা পৰিয়ালৰ 4 জনকৈ লোকে নিৰ্দেশ 9 দিন ধৰি নিৰ্দেশ হৈ আছে লোককেইজন 14 মাৰ্চত বেংকলৈ যোৱাৰ পিছৰ পৰা নিৰ্দেশ হৈ আছে লোককেইজন ভুক্তভোগী পৰিয়ালটোৱে ঘটনা সন্দৰ্ভত অৰুণাচলৰ ৰুকচিন থানাত দাখিল কৰিছে এজাহাৰ মঙ্গলেশ্বৰৰ মাজবজাৰত থকা এখন কাপোৰৰ দোকানত চুৰিকাণ্ড 3গৰাকী মহিলাই দোকানখনত কাপোৰ কিনাৰ চলেৰে সংঘটিত কৰিছে চুৰিকাণ্ড চি চি টিভি ধৰা পৰি চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য পাছত এই চুৰিকাণ্ডত জড়িত এগৰাকী মহিলাক আৰক্ষীয়ে আটক কৰিছে চামগুৰি সন্ত্ৰাস চলাইছে এখন বগা ৰঙৰ বাহনে গৃহস্থৰ চোতালৰ পৰাই বাহনখনত গৰু ছাগলী লৈ উদ্ধাৰ হোৱাৰ অভিযোগ চামগুৰি ৰাইজৰ শেহতীয়াকৈ এই বাহনখনত গৰু ছাগলী চুৰি কৰি নিয়াৰ দৃশ্য বন্দী হৈছে চি চি কেমেৰাত যাক লৈ সন্ত্ৰাসিত হৈ পৰিছে চামগুৰিবাসী শিক্ষাবিদ সাহিত্যিক খগেন ডেকাৰ বিয়োগ বাৰ্ধক্যজনিত কাৰণতে 80 বছৰত নিশ্বাস ত্যাগ কৰিছে খগেন ডেকাই সমতা উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক আছিল খগেন ডেকা প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া জিলাসমূহত বাতিল হোলীৰ বন্ধ 26 মাৰ্চত স্থানীয় বন্ধৰ দিন ঘোষণা নকৰিবলৈ দিছপুৰৰ নিৰ্দেশনা জিলা আয়ুক্তসকলক দিয়া হৈছে নিৰ্দেশনা স্থানীয় বন্ধ ঘোষণা কৰিলে মনোনয়ন পত্ৰ দাখিল পৰ্বত সমস্যা হ'ব চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক নিম্নমানৰ ইউনিফৰ্ম যোগান ধৰা ভেণ্ডৰসমূহৰ বিৰুদ্ধে কঠোৰ ৰাজ্য শিক্ষা বিভাগ ইউনিফৰ্মৰ গুণগত মানদণ্ড চি কেটেগৰী হ'লেই ভেণ্ডৰক শাস্তি বিহিব চৰকাৰে কলিয়াবৰ শিক্ষা সংমণ্ডলৰ নিৰ্দেশ মৰ্মে কলিয়াবৰ মহাবিদ্যালয়ৰ গৱেষণাগাৰত পৰীক্ষা কৰি থকা হৈছে ইউনিফৰ্ম লক্ষীমপুৰৰ কণা নদীত দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন বাহন এই দুৰ্ঘটনাত মৃত্যু হৈছে স্বৰাজ শংকৰ গগৈ নামৰ এজন লোক স্বৰাজ শংকৰ গগৈ লক্ষীমপুৰ জিলাৰ আচুৰ সাধাৰণ সম্পাদক লক্ষীমপুৰৰ পৰা ঢকুৱাখানালৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাত পতিত হ'ল বাহনখন ব্যক্তিগত বাহনেৰে নিশা ঢকুৱাখানালৈ গৈ আছিল স্বৰাজ শংকৰ গগৈ
জার্মানির যুবকর মুখত মোদীর স্লোগান দুধনৈর বিজেপি কার্যালয়ের সম্মুখত দেখা কলে দৃশ্য অসম ভ্রমণলৈ অহা জার্মানির টিলে দুধনৈর বিজেপি নেতা কর্মীরা মিলি দিলে ধ্বনি বিদেশী যুবকর মুখত ভারতীয় প্রধানমন্ত্রীর স্লোগান শুনি উৎফুল্লিত হল বিজেপি নেতা কর্মীসকল চাহ জনগোষ্ঠীয় লোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰতিগৰাকী নিৰ্বাচিত জনপ্ৰতিনিধিয়ে আওকণীয়া মনোভাৱ পোষণ কৰি আহিছে পুনৰবাৰ যাতে তেনে প্ৰতিনিধি নিৰ্বাচিত নহয় তাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশ্বনাথ জিলা আটাচা আৰু উৰিয়া যুৱ ছাত্ৰ পৰিষদে 2024ৰ নিৰ্বাচনত বিবেক ভোট দিবলৈ আহ্বান সংগঠনকেইটাৰ মৰণিৰ চিকটা চাহ বাগিচাৰ উত্তপ্ত পৰিস্থিতি অসম চাহ নিগমৰ অধীনৰ বাগিচাৰ কৰ্তৃপক্ষৰ শ্ৰমিকক বছৰ বছৰ ধৰি কৰি অহা প্ৰতাৰণাৰ বিৰুদ্ধে প্ৰতিবাদ অসম চাহ জনজাতি ছাত্ৰ সন্থা অসম চাহ জনজাতি মহিলা কমিটিৰ উদ্যোগত বাগিচাৰ শ্ৰমিক ৰাইজৰ এই প্ৰতিবাদ ভূটানত উপস্থিত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভূটানৰ পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত প্ৰধানমন্ত্ৰী মোদী গুষ্ম আদৰণি ভূটানৰ প্ৰধানমন্ত্ৰী আদৰণি জনালে মোদীক ভূটানত গুঞ্জৰিত ভাৰতীয় ৰাষ্ট্ৰীয় সংগীত দুদিনীয়া ভূটান ভ্ৰমণত দুয়োখন দেশৰ অংশীদাৰিত্ব আৰু অধিক শক্তিশালী কৰাত গুৰুত্ব আৰোপ কৰা হ'ব হিমালয় পৰ্বতমালাৰে আগুৰি থকা দেশখনৰ সৈতে ভাৰতৰ আছে পুৰণি সম্পৰ্ক ভাৰতৰ চৰকাৰ চুবুৰীয়া প্ৰথম নীতিৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভূটান ভ্ৰমণ ভূটানৰ ৰজা জিগমে খেছাৰ নাম গিয়েল ৱাংচুকৰ সৈতে এখন সভাতো অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আন এজন ভূটানৰ শক্তিশালী নেতা শ্বেৰিং টবগেৰ সৈতেও দ্বিপাক্ষিক আলোচনাত মিলিত হ'ব মোদী ভূটানৰ থিম্পুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হোৱাৰ লগে লগে কণ কণ শিশুসকলে উষ্ম আদৰণি জনায় এই আদৰণি অনুষ্ঠানত অভিভূত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুই কণ কণ শিশুক কাষলৈ মাতি একেলগে খোজত খোজ মিলোৱা দেখা গ'ল বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবনি জিলাৰ সুপৌলত নিৰ্মাণ কৰা হৈছিল দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বাকুৰ আৰু সুপলৌৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটা খহি পৰে দলংখনৰ কাম চলি থকাৰ মাজতে সংঘটিত হৈছে ঘটনা দুৰ্ঘটনাৰ সময়ত নিৰ্মাণৰত অৱস্থাত খহি পৰা দলংখনত কাম কৰি থকা কেইবাজনো শ্ৰমিক আহত হয় লগতে কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান দলংখন নিৰ্মাণৰ দায়িত্বত থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে উঠিছে গাফিলতি অভিযোগ আজিৰ পৰা আৰম্ভ হ'ব আই পি এলৰ 17 সংখ্যক সংস্কৰণ আজি নিশান বজাৰ ৰূপগ্ৰহণী মেচত চি এছ কেৰ মুখামুখি হ'ব আৰ চি বি চেন্নাইত অনুষ্ঠিত আই পি এলৰ প্ৰথমখন মেচ আজিৰ খেলখনক লৈ উৎকণ্ঠিত ক্ৰীড়াপ্ৰেমীসকল আৰু এয়া আছিল আজিৰ দুটা সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল